এই দৰ্শনখিনি আমাৰ হাতত যেতিয়ালৈকে থাকিব তেতিয়ালৈকে এজন মানুহে এখন সমাজৰ কাৰণে হিত সাধন চিন্তা কৰিব পাৰিব সেইকাৰণে আপোনাক ভক্তি ৰত্না কৰক ভগৱন্ত কৃষ্ণই বিপ্ৰ দামোদৰ সন্মুখত এষাৰ কথা কৈছে মনৰ নাকক প্ৰভুক বিপ্ৰ দামোদৰক সুধিছে যে প্ৰভু তোমাৰ সেৱা মই কেনেধৰণে কৰিম তেতিয়া বিপ্ৰ দামোদৰ আগে মাধৱে কহন্ত কি বুলি কৈছে শুনক ঐ যদিও মই সকলোৰে হওঁ অন্তজামী তথাপিতু গুৰু সেৱা তেহেঁতেমি বিপ্ৰদ দামোদৰৰ আগত মাধৱে কহন্ত ভগৱন্ত কৃষ্ণই কৈছে সেই সষা যদিও মই সকলোৰে হওঁ অন্ত যামি তথাপিতু গুৰু সেৱা তেহেঁতে তুষ্ট আমি মই গুৰু সেৱাতেহে তুষ্ট হম বুলি কৈছে এতিয়া গুৰু সেৱা বুলি ক'লে আমি কি বুজি পাওঁ প্ৰভুসকল গৰু সেৱা বুলি কওঁতে যদি আমি ৰাতিপুৱা গধূলি ভাগৱতৰ সন্মুখত যাদৱৰ যদুনন্দন মাধৱৰ মধুভূষণ গালোঁ ঘোষাচন্দ গালোঁ শৰণচন্দ গালোঁ গৰুৰ বাণী গালোঁ সেইটো গুৰুসেৱা বুলি যদি আমি ভাবি আছোঁ প্ৰভুসকল সেইটো আপোনালোকে আজিৰ পৰা আপোনালোকৰ ডিমাকৰ পৰা ডিলিট কৰি দিয়ক সেইটো আচলতে গুৰুসেৱা নহয় সেইটো আমাৰ পঞ্চভৌতিক দেহাটো দিনটোত কৰা অনুশোচনাখিনিৰ কাৰণে আমাৰ দেহা শুদ্ধিৰ কাৰণে কৰা ঈশ্বৰৰ ওচৰত কৰা এটা সাত্বিক প্ৰাৰ্থনা গুৰুসেৱা সেইটো নহয় গুৰুজনৰ দ্বাৰা সৃষ্টি যি সম্পদৰাজি আছে কৃষ্টি সংস্কৃতি সাহিত্য দৰ্শন আধ্যাত্মিক দৰ্শন ধৰ্মীয় দৰ্শন এই গোটেই বস্তুখিনি সমাজত অৰ্থাৎ কৃষ্টি সংস্কৃতি সাহিত্য দৰ্শনসমূহ সমাজত প্ৰচাৰ প্ৰসাৰ কৰাটোৱেই হৈছে প্ৰকৃত গুৰুসেৱা আৰু এই গুৰুসেৱাটো আমি কেনেকৈ কৰিবলৈ মোক মাধৱদেৱে শিকাইছে এবাৰ শংকৰ মহাপুৰুষৰ আইগৰাকীয়ে শংকৰ মহাপুৰুষক সুধিলে বোলে প্ৰভু তুমি মাধৱক ইমান কিয় ভাল পোৱা কোনো এগৰাকী আয়ে নিজৰ প্ৰভুজনে আইগৰাকীতকৈ বেলেগক বেছি ভাল পোৱাটো কোনো এগৰাকী আয়ে নিবিচাৰে এদিন আয়ে সুধিলে শংকৰদেৱক যে তুমি মোতকৈ মাধৱক বেছি ভাল পোৱা কিয় ভাল পোৱা এনেকৈ সুধিলে তেতিয়া কৃপালু গুৰুজনে ভাবিলে মই যদি আজি কৈ দিওঁ কথাষাৰ বৰ ডাঙৰ হ'ব গতিকে কাইলৈ ক'ম বুলি ক'লে পাঁচদিনীয়া ৰাতিপুৱা কৃপালুক শংকৰ গুৰুজনাক শুই উঠিলে শুই উঠি তেওঁ পিয়ানীৰ চুকতে বহি আছে সেই সময়তে কি হ'ল আইগৰাকী উঠি আহি ক'লে তুমি কিয় বহি আছা এনে ক'লে এই তোমাক কি ক'ম আৰু হয় মই বাহিৰ ফুৰিবলৈ গৈছিলোঁ জেৰুৱাখন ভগা আছিলে গৰু পোৱালি এটা আছিলে ঠেলা মাৰি দিলোঁ মই গৰু পোৱালিটো মৰি থাকিলে তাকে এতিয়া মই ভাবিছোঁ এতিয়া কি কৰোঁ মই একো ভাবিয়ে পোৱা নাই এই আইগৰাকীয়ে চিঞৰ মাকৰ লগাই দিলে অঁ তুমি গো বধ কৰিলা ব্ৰহ্ম এইটো বোলে ইমান ডাঙৰ অপৰাধ কৰিলা গু হত্যা কৰিলা তুমি মহাপি গ'লা তুমি এতিয়া বোলে নৰকলে যাব লাগিব আনকি তোমাৰ কাপোৰ কানিকিটাও চুব নোৱাৰি অপবৃত হৈ গ'ল গুৰুজনে আৰু মনে মনে চিন্তা কৰি বহি আছে সেই সময়তে কিপালোঁ মাধৱদেৱ আহিলে দুয়োজন যেতিয়া চিন্তা কৰি বহি আছে মাধৱদেৱে আহি সুধিলে কৃপালু গুৰুজন যে আপোনাৰ সব দুয়োজনেই বন মানি বহি আছে কিয় তেতিয়া বেজাৰ মানে কৃপালু গুৰুজনে ক'লে বোলে বৰাৰপুৰ মাধৱ মই বাহিৰ ফুৰিবলৈ গৈছিলোঁ গৰু পোৱালি এটা আছে ঠেলা মাৰি দিলোঁ গৰু পোৱালিটো মৰি থাকিলে এতিয়া আইগৰাকীয়ে কৈছে মই বোলে বো বধ কৰিলোঁ গতিকে মহাপী হ'লোঁ মই বোলে এতিয়া নৰকলে যাব লাগিব আৰু মোৰ কাপোৰ কানি কেইটাই বোলে তেওঁ এতিয়া চুব নোৱাৰোঁ বুলিছে মই কি কৰোঁ তাকে ভাবি আছোঁ তেতিয়া বৰাৰপুৰ মাধৱে হাঁহি মাৰি কৈছে আয়ো আপুনি চিন্তা নকৰিব গুৰুজনৰ হৈ নৰকলৈ ময়ে যাম আৰু গুৰুজনৰ সেই অপবিত্ৰ কাপোৰকেইটা ময়ে ধুম আপুনি চিন্তা নকৰিব তেতিয়া গুৰুজনাই মিচিকৈ হাঁহি আইগৰাকী কৈছে শুনিলা মোৰ কাৰণে নৰকলৈ যাবলৈ তেওঁ ৰেডি হৈ আছে তুমিতো মোৰ এই কাপোৰকেইটাও নুচুওঁ বুলি ক'লা এতিয়া তুমি কোৱাচোন মই তোমাক বেছি ভাল পাব লাগে নাই মাধৱক ভাইটিখন এইটো হৈছে মাধৱদেৱৰ গুৰু সেৱা আমি কিন্তু প্ৰভুসকল আমি আজি একবিংশ ক্ষতিকাৰৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ যুগৰ মানুহ আমি ইমান ধৰ্ম দৰ্শন জনাৰ পাছত আমি ঈশ্বৰৰ হৈ আমি কোনে কি কাম কৰিছোঁ কওকচোন কোনেও কৰা নাই ৰাতিপুৱা শুই উঠিছোঁ কেনেকৈ মই হওঁক মোৰ হ'ব মোৰ হ'ব মোৰ হ'ব মোৰ হ'ব সন্ধ্যা হ'ব কেনেকৈ মোৰ লাগে মোক লাগে মোক লাগে হয়নে প্ৰভু এনেকৈ আমি দিনবোৰ পাৰ কৰি গৈছোঁ সেইকাৰণে আই যে আপোনাৰ সময়ৰ শ্ৰীমুখ দৰ্শন কৰিবলৈ আহিলোঁ কিমান পুণ্য অৰ্জন কৰিলোঁ এইখিনি কেতিয়াও ক্ষয় নহয় গতিকে সেইকাৰণে কৃপালু শংকৰ মহাপুৰুষে আমাক ধৰ্মটো চুটি কৰি আমি শিকাইছে হে পুৰুষসকল মুখে লোৱা ৰাম হৃদয়ত ধৰা ৰূপ এতেকে মুকুটি পাইবা কহিলে স্বৰূপ মুখে লোৱা ৰাম হৃদয়ত ধৰা ৰূপ এটেকে মুকুটি পাইবা কহিলে স্বৰূপ মুকুটি কেনেকৈ পাব মুখত নাম লোৱা হৃদয়ত ভগৱানৰ ৰূপটো চিন্তা কৰা একদম সহজভাৱে আৰু একো কৰিব নালাগে সেইকাৰণে প্ৰভুসকল আই মাতৃসকল আমি সকলোৱে আজিৰ তাৰিখত আমাৰ এই যে মোৰ অথনিৰ পৰা এটা কথা কওঁ কওঁ লাগি আছে আপোনালোকৰ আগত কৃপালুক শংকৰ মহাপুৰুষে যে আমাক ইমানখিনি দিলে কৃষ্টি দিলে সংস্কৃতি দিলে ধৰ্ম দিলে দৰ্শন দিলে নহয়নে প্ৰভুসকল শুনিছে নাই আপোনালোকৰ কথাটো বাৰে বাৰে কৈ আছোঁ শংকৰ মহাপুৰুষ আমাৰ অসমলৈ নহা হ'লে আমি হয়তো আজি ধৰ্ম দৰ্শনটো নাপালোঁ হ'লে ন প্ৰভু গতিকে আমি এইটো চেগতে আজি আপোনালোকৰ ন পুখুৰী গাঁৱত শংকৰ মহাপুৰুষক আমি সকলোৱে এবাৰ একদম হৃদয়ৰ পৰা সকলোৱে স্মৰণ কৰোঁচোন আহক হয়নে প্ৰভু অকল কৰোঁনে বাৰু কৰোঁনে কওকচোন সকলোৱে একেবাৰে জয় জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ জয় নাই ন পুখুৰীৰ নিচিনা নাই লগা সরুকে ওলাইছে কবলে বেয়া লাগিছে নহয় ভাই লাজ নকইব লাজব হয় পরিহরি ডাকি বোলা জয় জগৎগুরু শ্রীমন্ত শঙ্করদেবর মরিগাঁও এলাকা নাই শুনা জয় জগৎগুরু শ্রীমন্ত শঙ্করদেবর পাই গল মৰিগাঁও এই ধনী যান দূরলে প্রবাহিত হয়েছে হিমান দূরলে কলি নিগ্রহ পৰিখিতে ক'ব অলপ পাছত আপোনালোকে শুনিলোঁ পৰীক্ষিতৰ কলিনগ্ৰহ আছে শ্ৰীমন্ত শংকৰদেৱ মানুহ নাছিল তেওঁ আছিল জগতৰ ঈশ্বৰ মহাপুৰুষ মাধৱদেৱে ভতিমাত লিখিছে জগজন তাৰণ দেৱ নাৰায়ণ শংকৰ তাৰে অংশ অৰ্থাৎ জগতখন যিজনে তাৰণ কৰি আছে তেওঁ হ'ল দেৱ নাৰায়ণ শংকৰ তাৰে অংশ তেনেহ'ল মহান পুৰুষজনক আজি আমি সকলোৱে হৃদয়ৰ পৰা এবাৰ স্মৰণ কৰিলোঁ আপোনালোকৰ ন পুখুৰী গাঁৱৰ পৰা গৈ একেবাৰে মৰিগাঁও পাই গ'ল মৰিগাঁৱত কাইলৈ মই দুজনমানক সুধিম শুনিছিলেনে বোলে শুনিছিলোঁ কৃষ্ণ মাধৱ নৰ দী শুনা মহানু তুমি করিলে করলে সবে জগতে নিরন্তরে পশু রল আইলা ইহাৰ মৃষ্ণ মই এই সভাত নতুনকৈ অহা প্ৰভু সমস্তৰ আপোনাৰ খবৰ চৰণলৈ সেৱা জনাইছোঁ ভক্তিপূৰ্ণ আলোচনাখিনি আমি আগ ধৰিবলৈ লৈছোঁ যে ভাগৱতৰ এই বাক্যটোৱে এই ভাগৱতৰ বাক্যশাৰীয়ে গোটেই ভাগৱতখনৰ মূল দৰ্শনটো এইটোৱেই নাৰদে ব্যাসক দিয়া এই উপদেশটোৱেই ভাগৱতখনৰ শ্ৰীমদ ভাগৱতৰ মূল দৰ্শনটো চাবি কাঠিটো সেইটোৱেই এইখিনি কথা আজি অন্ততঃ আমি বহলভাৱে এইকাৰণেই আলোচনা কৰিব লাগে আজিও আমাৰ সমাজত আমাৰ সমাজত ভক্তি ধৰ্মটো চাৰিটা ভাগত ভাগ হৈ আছে প্ৰভুকল সাত্ৰ সৌৰ গানপত্য হয়নে প্ৰভুকল ভাগ হৈ আছে যিসকলে গণেশক পূজা কৰে তেওঁলোক হ'ল গানপত্য যিসকলে শক্তি পূজা কৰে তেওঁলোক হৈছে সত্ৰ যিসকলে সূৰ্যক পূজা কৰে তেওঁলোক হৈ আছে সৌৰ আৰু যিসকলে ভগৱান বিষ্ণুক পূজা কৰে তেওঁলোক হৈ আছে বৈষ্ণৱ বা প্ৰভু এই চাৰিটা আমাৰ বৰ্তমান সমাজ ব্যৱস্থাত আছে কিন্তু গোটেই চাৰিটা ধৰ্মৰ গোটেই চাৰিটা অংশৰ মূল তন্ত্ৰটো মহাপুৰুষ মহাপুৰুষে শ্ৰীমদ ভাগৱতৰ প্ৰথম স্কন্দত সেইটো কাৰণে দিছে আৰু এই কথাখিনি আপোনাকভাৱে মোক কোৱা বা মই আপোনালোকক কোৱা কথা নহয় নাৰদে কৈছে মহামণি নাৰদ তেখেতক দেৱৰসী বুলি কোৱা হয় মহামণি নাৰদৰ আন এটা নাম দেৱৰশী শ্ৰেষ্ঠ পাৰিষদ হয়নে প্ৰভু বিষ্ণুৰ অংশ অৱতাৰ তেওঁ কৈছে এই চাৰিটা কথা ও নাৰদৱতী শুনা মহামুনি ব্যাস তুমি শে কৰিলা জগতকৰ নাশ ব্যাস ভাগৱত লিখিলে জগত কেনেকৈ নাক কৰিলে উত্তৰটো দিছে অ নিৰন্তৰে পশুৰলো ওৱাইলা তুমি প্ৰাণ নাহি মন্দ কৰ্ম আৰ ইহাৰ সমান অৰ্থাৎ তুমি পশু পক্ষী মাৰিবলৈ শিকালা কেনেকৈ এই যে কালি পুহি দুৰ্গা পূজা গ'ল পূভসকল হয়নে গোটেই অসমত গোটেই অসমত লক্ষ লক্ষ জীৱ জন্তু দুৰ্গাৰ আগত বলি দিয়া হ'ল হয়নে পূবসকল আমি আজি একবিংশ শতিকাৰৰ সভ্য যুগৰ বিজ্ঞানৰ যুগৰ মানুহ আমি বাৰু ভাগৱত দৰ্শনটো আমি পঢ়িব নোৱাৰোঁনে অধ্যয়ন কৰিব নোৱাৰোঁনে ভাগৱতৰ কথাকেইটা আমি বিশ্লেষণ কৰিব নোৱাৰোঁনে শংকৰ মহাপুৰুষৰ দিনত বাৰু নাছিল সেই ব্যৱস্থা অন্ততঃ আমি সেইকণটো কথা আমি আলোচনা কৰিব পাৰোঁ এইকণেই হৈছে গুৰু সেৱা এই কথাখিনি যিসকল প্ৰভুসকলে জানে যিসকল আই মাতৃসকলে জানে আপোনালোকে আপোনালোকৰ সম জেগাত গৈ সেইখিনি আলোচনা কৰক যে নাৰদে কৈছে যে পশু বলি দিয়াটো পাপ কথা হয়নে প্ৰভু আপোনাক হয়তো সকলোৱে গৈছে ভাৰতৰ বিভিন্ন ঠাইত মই এবাৰ ভাৰতত কলিকতাত মই দুৰ্গা পূজাৰ সময়ত গৈছিলোঁ এটা কামত গৈছিলোঁ এখন সভাত সভালৈ গৈছিলোঁ ভাগ ল'বলৈ সেইখন কলিকতাত যিটো ৰূপ দেখিলোঁ মই তাত তিনিদিনত তেতিয়া মই ভবা নাই যে মই আমি আজিৰ যুগৰ মানুহ যে ভবা নাই গতিকে আজিৰ তাৰিখতো মানুহে ইমান বলি বিধানৰ ব্যৱস্থা আছে কিন্তু আজিৰ পৰা ছশ বছৰ চৈ কৃপালু শংকৰ মহাপুৰুষে অসম মুলুকত আৱিৰ্ভাৱ হৈ আমাৰ মানুহখিনিক অসমৰ জাতি জনগোষ্ঠীৰ মানুহসকলক প্ৰথমতে এক কৰিছে হয়নে প্ৰভুসকল গোটেই যিমান সম্প্ৰদায় মানুহ আছিলে সকলোকে লগাই আনিছে এইজন নগা নহয় আজিৰ পৰা তেওঁ নৰোত্তম আঁতয় হ'ল এইজন মিচিং নহয় তেওঁ নৰহৈ আঁতৰি হ'ল হয়নে প্ৰভু এইজন গাৰু নহয় আজিৰ পৰা তেওঁ গাৰু বুলি নেপাতিবা তেওঁ গোবিন্দ আঁতয় হ'ল এইজন কৈবৰ্য নহয় কৈবৰ বুলি নেপাতিবা তেওঁ আজিৰ পৰা গুৰ্ণানন্দ আঁতয় বুলি মাতিবা এইদৰে গোটেই বাৰটা জাতিৰ বাৰটা সম্প্ৰদায়ৰ মানুহক লগ লগাই বৰ্ণ বৈষম্যহীনখন সমাজ কৃপালুগুৰুজনে আজিৰ পৰা প্ৰায় ছশ বছৰৰ আগতেই অসমত প্ৰতিষ্ঠা কৰিলে তাৰপাছত এই মানুহখিনিক ঈশ্বৰৰ সৈতে পৰিচয় কৰাই দিবলৈ যত্ন কৰিলে ঈশ্বৰৰ পৰিচয় কৰাই দিবৰ কাৰণে প্ৰথমতে ঈশ্বৰৰ জ্ঞান ক'ত পাব ভাগৱতত পাব ভাগৱতখন কেনেকৈ আছে বোলে সংস্কৃতত আছে এই যুগৰ মানুহেতো সংস্কৃত নাজানিব গতিকে ভাগৱতখন সংস্কৃতৰ পৰা নি অসমীয়াৰ লগত অনুবাদ কৰি দিব নহ'লে আজি আমি ভাগৱত পঢ়িবই নোৱাৰিলোহেঁতেন সেইটো শংকৰ মহাপুৰুষৰে আমাক দিয়া অৱদান হয় নাই প্ৰভু তাৰপিছত ঈশ্বৰ জ্ঞান পোৱাৰ পাছত ঈশ্বৰৰ জ্ঞান পাবলৈ হ'লে প্ৰাপ্তি হ'লে এজন ল'ৰা যদি সদায় স্কুললৈ গৈ আছে তেওঁ যদি নাম নলগায় তেওঁক পৰীক্ষা দিবলৈও নিদিয়ে একেটো ক্লাছতে পঢ়িব গতিকে এডমিশ্যন লোৱাৰ ব্যৱস্থা কৰিলে এডমিশ্যনটোক হ'ল কি শৰণ যেতিয়ালৈকে শৰণ গ্ৰহণ নকৰে তেতিয়ালৈকে তেওঁ সেইখন বিদ্যালয়ৰ ছাত্ৰ নহ'ল শৰণত যেতিয়া তেওঁ শৰণ ৰাখি যেতিয়া অভ্যাস কৰিলে শৰণটো অভ্যাস কৰাৰ পাছত যেতিয়া পৰিপক্ক হ'ল তাৰপাছত তেওঁ ঈশ্বৰক ভজনা কৰিবলৈ শিকালে ভজন দিয়াৰ ব্যৱস্থা কৰিলে হয়নে প্ৰভুকল শৰণ ভজন দিয়াৰ পাছত যেতিয়া সেইজন পৰিপক্ক হৈ গ'ল সেইজন ঈশ্বৰৰ ওচৰলৈ কেনেকৈ যাব পৰাব সেই ৰাস্তাটো দেখাই দিলে একমনে খৰা শৰীৰৰ ধ্যান বৈকুণ্ঠ নামে আছে মহাথান বৈকুণ্ঠ পৰিচয় কোৱাই দিলে বৈকুণ্ঠ কেনেকৈ সৃষ্টি পাব বৈকুণ্ঠ কোনে দেখিছে তেওঁ নিজেই বৈকুণ্ঠ সৃষ্টি কৰি চিহ্নযাত্ৰা ভাওনা সৃষ্টি কৰি সপ্তবৈকুণ্ঠৰ চিহ্ন আঁকি দেখাই দিলে এইখনেই বৈকুণ্ঠ তেওঁ যদি ভগৱান নাছিলেই তেওঁ সপ্তবৈকুণ্ঠ কেনেকৈ চিনি পালে মই যদি আপোনালোকৰ ন পু ন পুখুৰী গাঁৱলৈ নাহিলোহেঁতেন মই নপুখুৰী গাঁৱৰ বিষয়ে মই কাইলৈ মৰিগাঁৱত কেনেকৈ বৰ্ণনা দিলোঁ হ'লে হয়নে প্ৰভুকণ তেওঁ যদি ঈশ্বৰ নাছিলেও শপ্ত বৈকুণ্ঠ দেখাই নাছিলে কেনেকৈ তেওঁ সপ্ত বৈকুণ্ঠৰ চিহ্ন আঁকি দিলে এই গোটেইখিনি অংক কৰিলে আপোনালোকে গম পাব যে কৃপালু শংকৰ মহাপুৰুষ আমাৰ কাৰণে আশীৰ্বাদ আমাৰ অসমীয়া জাতি জনগোষ্ঠীৰ মানুহৰ কাৰণে আমাৰ অতি সৌভাগ্যৱান যে আমাৰ এইখন পৃথিৱীত আহি শংকৰ মহাপুৰুষ আৱেভাৱ আৰু তেখেতক গোটেই ধৰণটো আগবঢ়াই দিবৰ কাৰণে তেখেতৰ প্ৰপন্ন শিষ্য মহাপুৰুষ মাধৱদেৱ আহিল মাধৱদেৱ নহ'লেতো ধৰ্মটোতো এনেকৈ আছিলে তিনিটা ভৰিপথিও হয় মাধৱ মহাপুৰুষ অসমলৈ নহা হ'লে আমাৰ ধৰ্মটো তিনিটা ভৰিপথিও আছে নাম দেও আৰু ভকত নহয়নে বভুকল আপোনাৰসকলক অভি অভিজ্ঞ আপোনাকক সুধিছোঁ মাধৱদেৱ অহাৰ আগতেই আমাৰ ধৰ্মটো তিনিটা সুঁতিৰ ওপৰত থিয় হৈছিলে নাম দেও ভকত তেতিয়ালৈকে গুৰু নাছিল যেতিয়া শংকৰ মহাপুৰুষ মাধৱ মহাপুৰুষৰ মা মহামিলন ঘটিল যাক লক্ষ্মীনাথ বেজবৰুৱাই মণিকাঞ্চন সংযোগ বুলি কৈছে শংকৰ দেখিলে ইজনটো মানুহ নহয়েই এইজন ঈশ্বৰ হয় মাধৱদেৱ মহাপণ্ডিত আছিল এইজনতো মানুহ নহয় ঈশ্বৰ হয় গতিকে তেওঁ কোন হয় গুৰু হ'ব তেওঁ তেতিয়া গুৰু বন্দনা সৃষ্টি কৰিলে জয় গুৰু শংকৰ জয় গুৰু শংকৰ সৰ্বগুণাকৰ সকলো গুণৰ অধিকাৰী জাকাৰী নাহিকে উপাম কাৰো লগত তুলনা দিব নোৱাৰি গুৰু সৃষ্টি কৰিলে আনি তেওঁ প্ৰথম খালী থকা আসনত বহাই দিলে তাৰপাছত গুৰুদেউ নামভকত হৈ গ'ল তেতিয়া পূৰ্ণাংগ হৈ গ'ল হয়নে প্ৰভুকল গতিকে সেইজন মহাপুৰুষ শংকৰদেউ এইজন মহাপুৰুষ মাধৱদেৱৰ আমি শিষ্য হ'বলৈ পাইছোঁ গতিকে আমি সকলো ভাগ্যৱান প্ৰভুকল আই মাতৃসকল আমাৰ আটাইতকৈ ডাঙৰ কথা এজন মানুহক যিমানখিনি প্ৰয়োজন ঈশ্বৰে আমাক সকলো দিছে কোনোবাই যদি ভাবে আপোনালোকে যে ঈশ্বৰে আমাক কি দিছে এবাৰ আপোনালোকে গৈ চিকিৎসালয়লৈ যাব চকু নথকাবিলাকে ঈশ্বৰ খেপিয়াই ফুৰিছে হে প্ৰভু মোৰ যদি চকুকেইটা থকা হ'লে মই আৰু একোৱেই নালাগে কিন্তু আমাকতো ঈশ্বৰে চকু দিছে নহয় প্ৰভুসকল এইদৰে ঈশ্বৰে আমাক পূৰ্ণাংগ মানৱ কৰি দিছে আমাৰ এটাই কাম কেৱল আমি গুৰুসেৱা কৰিব লাগে গুৰুসেৱা কি গুৰুজনৰ সংস্কৃতি দৰ্শন ধৰ্ম দৰ্শনখিনিক আমি অকণমান আগুৱাই নিব লাগে সকলোৰে লগত তাত আমি তৰ্কাতৰ্কী কৰিব নাপায় তৰ্কাতৰ্কি কৰিব নালাগে এই কথাষাৰ কোনে কৈছে মহাপুৰুষ মাধৱদেৱে কৈছে আমি ভাবোঁ মোৰ ধৰ্মটো ভাল আমাৰ খেলটো ভাল মাহেকীয়াটো ভাল কোনোবাই কয় আমুকটো ভাল নহয় প্ৰভুকল সেইটো কথা নহয় মহাপুৰুষ শংকৰদেৱ মহাপুৰুষ মাধৱদেৱে তেওঁলোকে তৰ্কযুদ্ধ লগাৰ পাছত মহাপুৰুষ মাধৱদেৱে এষাৰ এষাৰ সোণখেৰীয়া ঘোষা লিখি থৈ গৈছে আপোনালোকে পঢ়িব তৰ্কশাস্ত্ৰ মহা ব্যাধি ব্যাধি মানে ৰোগ ধৰ্মৰ ক্ষেত্ৰত তৰ্ক কৰাটো ডাঙৰ এটা ৰূপ বুলি কৈছে তৰ্কশাস্ত্ৰ মহা ব্যাধি গতিকে কোনেও ধৰ্মক লৈ তৰ্কাতৰ্কি নকৰিব হোৱাট ইজ ৰিলিজন ধৰ্ম কি ধৰ্ম বুলি প্ৰভু কোনো গোটা বা চেপেটা বস্তু বিশ্ব ব্ৰহ্মাণ্ডত নাই যেনেকৈ এটা পুতলা এটা কিনি আনিলোঁ পুতলাটো চলাবৰ কাৰণে এখন মেনুৱেল লৈ আনিলোঁ মেনুৱেলখনত লিখা আছে যে পুতলাটো কেনেকৈ কেনেকৈ লৈ চলিব ঠিক তেনেকৈ আমি এটা এটা পুতলা হয় আৰু এইখন হ'ল আমাৰ মেনুৱেল ভাগৱতখন আমাৰ মেনুৱেল আৰু এই মেনুৱেলখন দিলে আমাক কোনে মহাপুৰুষ কি পালোঁ শংকৰদেৱে আৰু এই গোটেই শংকৰদেৱৰ দৰ্শনখিনিক আগুৱাই লৈ গ'ল কোনে বৰাকাৰ পু মাধৱদেৱে সেয়েহে আমি সকলোৱে একত্ৰিত হৈ গুৰুকেইজনৰ মহাপুৰুষ দুজনাৰ কৃষ্টি সংস্কৃতি সাহিত্য দৰ্শনখিনিক আজিৰ পৰা আপোনালোকৰ এই ন পুখুৰী গাঁৱৰ পৰা আমি যাত্ৰা আৰম্ভ কৰোঁ আহক তেতিয়াহে আমি আহি থকা নতুন প্ৰজন্মৰ যুৱক যুৱতীসকলক বুজাব পাৰিম সেই প্ৰভুসকল আপোনালোকে যদি ভাবে যে আমাৰ ল'ৰা ছোৱালী পঢ়া শুনা কৰক ডক্টৰ ইঞ্জিনিয়াৰ উকিল হাকিম হওক হওক প্ৰভুসকল ডক্টৰ ইঞ্জিনিয়াৰ উকিল হাকিম বেৰিষ্টাৰ হওক লগতে তেওঁলোকক নীতি শিক্ষাটোও দিয়ক যদি নীতি শিক্ষাটো নিদিয়ে ডক্টৰ ইঞ্জিনিয়াৰ উকিল হাকিম হোৱাৰ পাছত তেওঁলোকে ডক্টৰ হৈ গুৱাহাটী চহৰত দিল্লী চহৰত থাকিব আৰু আপোনালোকৰ আইগৰাকী ঢুকোৱাৰ পাছত আপোনালোকক বোৱাৰীয়ে আকৰ কথামতে নি বৃদ্ধ আশ্ৰমত থৈ আহিবগৈ মোৰ এই কালিনে পৰহি আপোনালোকে ইউটিউবত এটা কবিতা ওলাইছে আপোনালোকে পঢ়িব মই কবিতাটোৰ শেষৰ লাইনটো লিখিছোঁ যিমানেই হওক মোৰ এইখন আপোন ঘৰ পাতি পানী মই মাটি দি শুম তথাপি নাযাওঁ মই বৃদ্ধ আশ্ৰমলৈ কবিতা লিখি ভাল পাওঁ মই কবিতাটো লিখিছোঁ গোটেই অসমটোলপাল লগাই দিছোঁ মানে তাৰ কাৰণে দুখী কিন্তু আমি মোৰ ল'ৰাটোৱে যে মোৰ ডক্টৰ হোৱাৰ পাছত মোক যেনী বৃদ্ধাশ্ৰমত থ'ব তাৰ কাৰণে দুখী ল'ৰাটো বা বোৱাৰীজনী নহয় মই কাৰণ মই তাক সৰুৰ পৰা ঈশ্বৰ শিক্ষা নীতি শিক্ষা দিয়া নাই ৰাতিপুৱা মই শুই উঠাৰ পাছত সি মোক গুড মৰ্ণিং পাপা বুলি ক'লে মোৰ বুকুখন একদম ডাঠ হৈ যায় মোৰ ল'ৰাটোৱে ধুনীয়াকৈ ইংৰাজী ক'ব পাৰিছে কিন্তু মই ল'ৰাটোক তাতকৈ বেছি ভালকৈ শিকাব লাগিছিল বোলে বোপা ৰাতিপুৱা শুই তুমি বৰমাক গৈ কৃষ্ণ বুলি ক'বা বৰদেটাক গৈ ভৰিগীতা শুই কৃষ্ণ বুলি ক'বা তুমি গাটো উঠিয়াই নামঘৰত গৈ একো নেজানিলেও মুক্তিতনিস্পৃহ যিটো গাবাক গাবা শিকাইছোনে আমি নাই শিকোৱা যদি নাই শিকোৱা সি ডক্তৰ ইঞ্জিনিয়াৰ উকিল থাকিম হ'বগৈ কিন্তু এইদৰে এনেকৈ সমাজত ভকতৰ ভকত বৈষ্ণৱৰ মাজত বহি আহি ঈশ্বৰৰ কথা ক'বলৈ নাই হয়নে প্ৰভুকুল আজি মই যিখন সমাজত জীয়াই আছোঁ ধৰক ধৰক মই এজন অফিচাৰমান ধৰক মই ডি চি ধৰি লওক আপোনালোকে মই এজন ডি চি মই কাৰ লগত উঠা বহা কৰিম এছ পিৰ লগত উঠা বহা কৰিম হয়নে জইণ্ট ডাইৰেক্টৰৰ লগত উঠা বহা ইত্যাদি এতিয়া ডাঙৰ অফিচাৰখিনিৰ লগত উঠা বহা কৰিম কিন্তু মোৰ যিদিনা মৃত্যু হ'ব সেইদিনা মোৰ ডি চিয়ে আহি মোৰ কাণত নলয় মোক শেষৰ বিদায় দিয়া মোৰ চাঙিখন ডি চিয়ে নবনায় এছ পিজনে নবনায় মোৰ গাঁৱৰ সহজ সৰল মানুহকেইটাই বনাব হয়নে প্ৰভুকল মোৰ গাঁৱৰ সহজ সৰল আই মাতৃসকল আহি কান্দিবহি মোৰ গাঁৱৰ সহজ সৰল ভাই বন্ধুসকলে চাঙিখন বনাব এছ পিজন আহিলেও ভয়টোৰ ওপৰত ভয় দি এনেকৈ বহি থাকিব হাততে কিবা দুটামান লৈ আনিব দিব ঘৰত হয়নে প্ৰভুকল গতিকে মোৰ পৰম বান্ধৱ কোন আপোনাক হওক যিসকলে মোৰ শেষ যাত্ৰাত সহায় কৰিব মোৰ শ্ৰাদ্ধপিণ্ড কোনে কৰিব মোৰ গাঁৱৰ সহজ সৰল মানুহখিনিয়ে কৰিব ডি চি এছ পি ডক্তৰখিনিয়ে আহি নকৰে গতিকে প্ৰশুসকল আমি চহা মানুহ গুৰুজনে আমাৰ এই ধৰ্মটো গণতান্ত্ৰিকভাৱে চহাসকলৰ কাৰণে দিছে কি বুলি কৈছে পদ্ম হস্ত মুখ কৰ্ণ বাক্য আছে যাৰ শৰীৰৰ নামত সমস্তৰে অধিকাৰ গুৰুজনাৰ দৰ্শন হস্তপদ্ম মুখ কৰ্ণ বাক্য আছে যাৰ শৰীৰৰ নামত সমস্তৰে অধিকাৰ সকলোৱে সমান অধিকাৰ বোলে এওঁৱে পাথেকী এওঁৱে গাব পাৰিব এওঁৱে নামাচাৰ্য এওঁৱে গাব পাৰিব সেইটো গুৰুজনৰ ধৰ্মত নাই হয়নে প্ৰভু গুৰুজনক কৈছে স্ত্ৰী বাল্যবৃদ্ধ সমস্তৰে অধিকাৰ চন্দালকো কৰে নামে তখনে অধাৰ এই হ'ল গুৰুজনৰ দৰ্শন গতিকে আমি গুৰুজনক যদি প্ৰভুসকল সঁচা অন্তৰে ভাল পাওঁ আৰু ইমান মূল্যৱান আমাক এটা ধৰ্ম গুৰুজনাই আমাৰ হাতত দিছোঁ আপোনাৰ সৈতে চাওক শ্ৰীমন্ত শংকৰ গুৰুজনাৰ পৃথিৱীৰ অদ্বিতীয় গুৰু কিয় জানেনে ভাৰতবৰ্ষৰ নিচিনা দুশ আঠষষ্ঠিখন দেশ লগ লাগি পৃথিৱী হৈছে মই এটা আৰ্টিকুলত পঢ়িছিলোঁ দেৰ আৰ টু হাণ্ড্ৰেড এণ্ড ছিক্সটি এইট কাণ্ট্ৰি অল অ'ভাৰ দ্য ৱৰ্ল্ড জাষ্ট লাইক ফৰ আৱাৰ ইণ্ডিয়া ভাৰতবৰ্ষৰ নিচিনা দুশ আঠষষ্ঠিখন দেশ আছে হয়নে পৌসকল তাত কিমান ধৰ্মগুৰু আছে কিন্তু শংকৰদেৱীৰ প্ৰথমজন গুৰু যিজনে ইমানখিনি ৰচনা কৰিছে সৃষ্টি কৰিছে খ্ৰীষ্টান ধৰ্মৰ যিজন গুৰু তেওঁ এটা বাক্যও নিজে লিখা নাই হয়নে প্ৰভু বাইবেলখন তেওঁ কৈছে কোনোবাই লিখি গৈছে ইছলাম ধৰ্মৰ ইমান বিশ্ববিখ্যাত গুৰু হজত মহ এটাও লিখা নাই তেওঁ কৈ গৈছে বেলেগে লিখিছে কিন্তু শংকৰ মহাপুৰুষে নিজ হাতে কীৰ্তন লিখিছে নিজ হাতে দশম শাস্ত্ৰ লিখিছে চকু বৰগীত লিখিছে হয়নে প্ৰভু ছখন ভাওনা সৃষ্টি কৰিছে হয়নে প্ৰভুকোল আজি শংকৰদেৱ জন্ম হৈছে চৈধ্যশ ঊনপঞ্চাছ খ্ৰীষ্টাব্দ আৰু বিশ্বৰ শ্ৰেষ্ঠ নাট্যকাৰ যিজন জন্ম হৈছে তেওঁক সোতৰশ শতিকা তেওঁক আজিকালি নাট্যকাৰ বুলি ক'লে গোটেই বিশ্ব ব্ৰহ্মাণ্ডই কাক চিনি পায় বাৰু প্ৰভুকোল কওকচোন কাক চিনি পায় বিশ্বৰ শ্ৰেষ্ঠ নাট্যকাৰ বুলি ক'লে কওকচোন পাই কওকচোন শ্ৰেষ্ঠ নাট্যকাৰ বুলি কাক কয় কিন্তু সেইজনে গ্ৰন্থত লিখিছে শংকৰদেৱ পিছদা ফাউণ্ডাৰ অৱ ড্ৰামা একাডেমী যিজনে গোটেই বিশ্ব ব্ৰহ্মাণ্ডই তেওঁক নাট্যকাৰ বুলি কয় সেইজনে তেওঁ গ্ৰন্থ লিখিছে শংকৰদেৱ হৈছে পৃথিৱীৰ প্ৰথমজন নাট্য সংস্কৃতি সৃষ্টি ইতিহাস ৰচকা হয়নে প্ৰভু গতিকে সেইজন শংকৰ মহাপুৰুষৰ আপোনাৰ সবেক্ষিক